Hi guys, welcome back to my channel. আজি বহুত দিনৰ পিছত ভিডিও বনাইছো because আজি কিবা স্পেশাল ডে হয় so আজি হয় 31st of May and আজি International Cabin Crew Day হয় so actually ভিডিও বনোৱাৰ একো ইন্টেনশন নাছিলে but মোক অকনমান আগতে এতিয়া ফোন আহিছে মই এতিয়া আছো ভুৱনেশ্বৰত হোটেলত আছো so মোক ৰিসেপশনৰ পৰা অকনমান আগতে ফোন আহিছে যে ম্যাম আজি যেহেতু ইন্টাৰনেশ্যনেল কেবিন ক্ৰু ডে হয় তো আমি আপোনালোকৰ কাৰণে কিবা হৰকৈ প্ল্যান কৰিছো so আপোনালোকে 5:30 মানত প্লিজ ৰিসেপশনৰ তলত আহক বুলি so মই ভাবিলো কি ভিডিও বনাই দিও বুলি কাৰণ যেহেতু এটা মোৰ ফাৰ্স্ট সেলিব্ৰেশন হ'ব লাইক হৰুহুৰা হলো এজ এ ক্ৰু তো ভাবিলো ভিডিওটো বনতা হে এন্ড মই আপোনালোকক আজি দেখুৱাম মই কেনেকে ৰেডি হও মোৰ হেয়াৰ মেকআপ এন্ড এভৰিথিং মই ডিউটি লাগে যাব কাৰণে কেনেকে ৰেডি হও হেইবিলাক মই আপোনালোকক দেখাম সো চাই থাকিব ভিডিওটো এন্ড আই এম সো এক্সাইটেড তলত ইয়াতে কিবা কৰিছে ডাঙৰ কি একো তেনেকে নকৰিব চাগে বাট দেন ষ্টিল special to feel hoy kunbai jodi eneke kore happy International Cabin Crew Day to all my colleagues and not only colleagues all the cabin crew out there I know amak bahut underestimate kore ba manu bilake kisuman manu aru not everyone but still we continue to smile and do the hard work so etor karone I feel proud ki you know আমি just hair and makeup ইবিলাক কৰি পিনে আমি নাজা আমি 180 passengers of handle কৰো and successfully almost every flight to আমি handle কৰো কেতিয়াবা কিবা এটা এনেকে এক দুইটা মান problems বা customer satisfied নহয় তো হেইবিলাক তো থাকে আৰু সবতে Oh, so pretty. You start with some like little bit of snacks. Then last, if somebody will come, then again we'll. Thank you, sir. अच्छा है खाता पानी खाता बस वेज में क्या है सर स्टॉक ऑप्शन है Bye guys, I'm leaving. Bye. Thank you. Number de do. Ese dia room ahi palu. Celebration to bhabai nasilo iman dangor ke kori dibo boli but so sweet of them mane ki iman dhuniya ke je korise. So thank you. Aru etu kiba chotu sa eta gift dise. So let's see ki ase yaate. The child gives birth to a mother. Kiba eta nika stand. I don't know ki hoy but then bahut dhuniya. Thank you.
there's not much to do when all I can is thinking about you. Not doing well, don't know where you are, 'cause you're not here. It's been way too long. If I could lay down beside you, I would, when nothing really matters, that's all I wanna do. I hope that you are safe and that I will see you soon. If I could lay down. মই ভাবিছিলোঁ আপোনালোকক ধুনীয়াকৈ বহি পিনি দেখুৱাম বুলি, কিন্তু সময়টো নহৈছে, চ' সেইকাৰণে ভাবিছিলোঁ আপোনালোকক ধুনীয়াকৈ ৰেডি হৈ দেখুৱাম বুলি, কিন্তু নহ'ল, টাইম নহ'ল। গাইজ, ইমান জল্দিকে ৰেডি হ'লোঁ, কিন্তু ফ্লাইট ডিলে। খং উঠিছে নহয় মোৰ এতিয়া, লাইক মই চেক নকৰিলোঁ, অকণমান দেৰি আগতে চেক কৰা হ'লে চাগে গম পালোঁ হয়, কিন্তু মই তলৰ পৰা ডাইৰেক্ট আহিয়ে একদম দেৰি হৈছে আৰু বুলি ফটাফট মানে মেকআপ এইবিলাক চব কৰিছোঁ বুলি চেক নকৰিলোঁ। এণ্ড দেন এতিয়া মই যোনটো ডিটেইলছ লিখিব লাগে সেইটো লিখিবৰ কাৰণে খুলিলোঁ, যিহেতু তো তাতে দেখাই আছে। বেছি টাইম কাৰণে দিলে নহয়, বাট দেন মই আৰামছে যদি আপোনালোকক মানে মই ৰেডি হোৱাটো দেখুৱাব পাৰিলোঁ হয়, আৰু যদি দেখুওৱা হয়, মানে যদি এইটো আগতীয়াকৈ দেখা হ'লে কি ডিলে হৈছে বুলি। বাট এতিয়া আমাৰ ফ্লাইট হ'ব 8:55 আছে ফ্লাইটটো ডিপাৰ্চাৰ। 8 মানত আমি এয়াৰপৰ্টলৈকে গৈ পাব লাগিব, আৰু এতিয়া বাজিছে 7:19। তাকে মই ভাবি আছোঁ তলত গৈ পিনি ডিনাৰটো কৰোঁ নেকি বুলি, কিন্তু ভোকো লগা নাই। অথনি অলপ কিবা কিবি খালোঁ, সেইটো তলতো ভালকৈ খাব নাপালোঁ জল্দি আহিছোঁ বুলি। বাট তলত গৈ বহুত ভাল লাগিলে, হোটেল ফালৰ পৰা যি ছাৰপ্ৰাইজ বা যি চেলিব্ৰেশ্যন কৰাইছে আমাৰ কাৰণে, চ' চুইট অফ দেম। মানে ইমান ধুনীয়াকৈ বেলুনছ এণ্ড অল, কেক আনিছে, তাৰপিছত চবকে গিফ্ট দিছে, এণ্ড দেন তাতে খাবৰ কাৰণে কিবা কিবি থৈ দিছিলে। ত' থেংক ইউ ছ' মাছ ইমান স্পেচিয়েল ফিল কৰোৱাৰ কাৰণে। এণ্ড চাওঁ আজি ফ্লাইটত কি হয়, মানুহবিলাকে উইচ কৰে নে নাই চাওঁচোন, পেছেঞ্জাৰ্ছবিলাকে উইচ কৰে নে নাই। বাকী আজি আমি চেন্নাই ঘূৰি গৈ আছোঁ। 2 দিনৰ পিছত মই নিজৰ ৰুম, মানে যিমান যি হ'লেও নিজৰ ৰুম নিচিনা নহয়, চ' টাইম। তো আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে। এটা শ্বৰ্ট ভিডিঅ' হ'ব এইটো, মই এই প্ৰপাৰ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, যিহেতু মই হোটেলৰ ৰুমত অকলে আছোঁ, চ' ভাবিছিলোঁ ধুনীয়াকৈ মেকআপ এণ্ড অল কৰি পিনি দেখুৱাম বুলি, বাট দেখুৱাব নোৱাৰিলোঁ আৰু। কিন্তু মই বহুত সোনকালে এইটো ভিডিঅ' বনাম, কি মই কেনেকৈ গোটেই মোৰ ফেচ, মেকআপ, হেয়াৰ চব কৰোঁ। আজিতো মই ভাবিছিলোঁ অলপ ডিজাইন কিবা কিবি, যিহেতু স্পেচিয়েল ডে হয়, তো অকণমান বেছিকৈ সাজিম বুলি, কিন্তু টাইমটো নহ'ল কাৰণে নোৱাৰিলোঁ। বাকী আৰু সেইটোৱে, আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু মই আপোনালোকক লগ পাম মোৰ নেক্সট ভিডিঅ'ত। বাই। Thank you, sir.